সেৱা কৰি মেলি উলালো ৰব ৰব মই মাইকটো লগাইলো আজি পিকনিকৰ সময় হৈছে কবা কমলা দেখিলে কবা দেই আমি সেৱা কৰি মেলি আহিলো এতিয়া মানুহটো দেখিলে কিমান ভিৰ লাগি আছে আৰু পুৰা গৰম উঠি গৈছে কে ৰোড টো পুৰা একদম মানে গাত পৰিছে ফটো মাৰিম বুলি ভাবিছিলো তুমি মোক ৰিলো বনাই নিদিলা আমি ৰঙা নদী মানে এইফালৰ পৰা ঘূৰাই মেলি যাম আৰু সেইফালে ৰঙা নদী পাইছোহি পিকনিক খোৱা ইমান মানুহ দেখা নাই এটা দুটা দেখিছোঁ বাৰু পিকনিক খোৱা কি কৈ আছিলে মই পাহৰি থাকিলোঁ ইমানে ৰ'দ মানে গাত পৰি আছিলে আৰু তাতে মানুহ অকণমান ভিৰ আছিলে মানে তো সেইকাৰণে ফটো চটো মাৰিবৰ কাৰণে বৰ ভিৰ লাগি আছিলে ন আৰু তাতে গৰম উঠি আছে আৰু ধূপ ধূনাৰ মানে হেৰি ধোঁৱা গৰম চাকিৰ গৰম সেইটো কাৰণে মানে আৰু যিখিনি এটা দুটা এনেই মাৰিলোঁ আৰু তাৰপিছত গুচি আহিলোঁ গণেশ মন্দিৰ যাম বুলি ভাবিছিলোঁ মানে এইফালে আকৌ মানে ঘূৰাবলৈ প্ৰব্লেম হয় ন সেইকাৰণে এইফালে আহিলোঁ এইফালে ঘূৰি মেলি আমি যাম আৰু কমলা বিচাৰি আছোঁ মায়ে মানে কমলা আনিবৰ কাৰণে কৈছে আমাৰ এইফালে কমলা অলৰেডি এতিয়া বন্ধ হৈ গ'ল ওলায় কিন্তু সৰু সৰু হয় বাকলি গুচাবলৈ টান তো ইয়াত যদি পাওঁ লৈ যাম যদি নাপাওঁ নাই আৰু কি কৰিম আৰু কোন এটা জেগা ৰখিম বুলি কৈছে অকণমান মই ৰখি মেলি অকণমান কিবা এটা খাই ল'ম আৰু লৈ আহিছিলোঁ তো অকণমান মই ক'ৰবাত ৰখাব কৈছোঁ ৰখি মেলি অকণমান খাই ল'ম তাৰপিছত আকৌ কথা পাতি আছোঁ এইবাৰ পানীটো লোৱা আমি এতিয়া ৰখিছোঁ হতজান হয় নাই ৰঙা নদীৰ ওচৰত আৰু এফালে গোটেই পিকনিক খাই আছে মই দেখুৱাম আৰু আমি ঘৰৰ পৰা লৈ আনিছোঁ মোৰ মিঠা কাৰণে গেলিয়ে লালমোহন এতিয়া আমি লালমোহন খাম নাপাওঁ লালমোহন খাই টেমাটো মানে ইয়াতে থৈ যাওঁ লালমোহন বছৰেকৰ বছৰ মোৰ বছৰেকৰ প্ৰথম দিনা মোৰ মিঠা কৈছোঁ ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ এতিয়া লালমোহন ঘৰৰ পৰা লৈ আহিছিলোঁ নতুন বছৰ বুলি আপোনালোকলৈ মোৰ মিঠা এতিয়া আমাৰ খাইব এই তুমি নতুন বছৰ বুলি কিবা এটা কোৱাচোন এইবাৰ নতুন বছৰ বুলি কেমেৰামেনক মই কথা ক'ব দিছোঁ বছৰটো তেনেকৈ যায় এই তেতিয়াহে অকণমান ইণ্টাৰেষ্টিং লাগে ইয়াৰ একো নহ'ব তাৰ কথা কোৱাটো চিধা নহয় নহয় নোলায় এতিয়া আমি খাই বৈ পিনে আজৰি মই বেক কেমেৰাত মই এইফালে পিকনিক খাই আছে ৰঙা নদী পাৰ হৈ এইফালে হতজান মই সেইকেইটা বেক কেমেৰাত অকণমান দেখুৱাম বাৰু এতিয়া খাই বৈ হ'ল বেছি সময়ো আমি ৰখিব নোৱাৰোঁ কাৰণ কেমেৰামেনহঁতে ঘৰত মানে গোটেইকেইজনে মানে খানা খাব আজি তো সেইকাৰণে আমি ঘূৰি যাব লাগিব সোনকালে ইয়াত ৰখি পিনে এবাৰ পিছফালৰ বেক কেমেৰাৰ ফালৰ পৰা গোটেইকেইটা দেখুৱাই লওঁ তাৰপিছত আমি আকৌ ঘূৰি যাম দেখিছে চাগে এইফালে গোটেইকেইটা পিকনিক খোৱা মানে গাড়ী ৰঙা গাড়ীখনে চাগে বেছিকৈ জিলিকিছে ইয়াত বিভিন্ন ধৰণৰ চৰাই মানে ইয়াত বিভিন্ন ধৰণৰ চৰাই আহে মানে কিবা এটা টাইমত আহে দেই সেইটো নাজানো বাৰু কোনো টাইমত আহে কিন্তু আহে আকৌ যেতিয়া টাইমটো মানে এইখনেই হৈছে উত্তৰ লখিমপুৰৰ পহুমৰাৰ হতজান মানে পক্ষী উদ্যান ইয়াত বিভিন্ন ধৰণৰ চৰাই আহে পৰিভ্ৰমী চৰাই আহে এতিয়া যিহেতু পক্ষীৰ সংখ্যা অকণমান কমিছে কিন্তু আগতে ইয়াত বহুত চৰাই আহে মই এতিয়া দূৰৰ পৰাই দেখুৱাইছোঁ যিহেতু মই ইয়াত মানে উদ্দেশ্য কৰি অহা নাছিলোঁ ভিডিঅ' বনাম বুলি উদ্দেশ্য কৰি অহা নাছিলোঁ সেইকাৰণে দূৰৰ পৰাই দেখুৱাইছোঁ এদিন আপোনালোকক ভালদৰে দেখুৱাম ইয়াত মোৰ আৱাজটো নাপাব মই বাহিৰত ওলাই পিনি দেখি দেখাবলৈ চেষ্টা কৰিছিলোঁ আৰু এইফালেও আছে উৰিয়ে গ'ল চৰাইকেইটা দেখুৱাম বুলি ভাবিছিলোঁ উৰি গ'ল এতিয়া আমি গৈ থাকোঁ মানে আজি এইটো প্লেনিং লৈ অহা নাই ন সেইকাৰণে ইয়াত বেছি দেৰি কৰিব নোৱাৰোঁ সেইকাৰণে আমি ঘৰলৈ যাওঁ বেলেগ এদিন ভালকৈ আহিম মানে এনেকুৱাকৈ আহিম যাতে খালি এইটো ঠায়ে দেখুৱাওঁ
সেনেকুৱাকে আহিম। আজি দুৰ্গা মন্দিৰটো ভালকে দেখাব নোৱাৰিলোঁ, মানে মানুহ ভিৰ হৈ আছিলে কাৰণে। এতিয়া ঘৰলৈ যাওঁ, খালি আমি সেৱা কৰিবৰ কাৰণেহে আহিছিলোঁ, সেইকণ সময়তে বনাই ল'লোঁ আৰু অকণমান। এতিয়া আমি ঘৰলৈ ঘূৰি গৈ থাকোঁ, তাৰপিছত ঘৰত লগ পাম। বাই বাই। এইফালেদি সদায় অহা যোৱা কৰি থাকোঁ আৰু সদায় দূৰৰ পৰা চাই থাকোঁ। আপোনালোকে চাগে মোৰ ব্লগবোৰ চালে দেখিছিলে যে মই কেতিয়াবা দেখুৱাওঁ, আৰু আজি ফুলি আছে এইটো কাৰণে, ছিঙিবৰ কাৰণে। বছৰেকৰ প্ৰথমটো দিনাই মোৰ প্ৰিয়, আটাইতকৈ প্ৰিয় ফুলপাহ মোৰ স্পৰ্শত। বাৰু আজি ভিডিঅ'টো ইমানতে সামৰিব লাগিব, কিমানখিনি দেখুৱাবলৈ সক্ষম হৈছোঁ মই নাজানো। যদিহে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটোক লাইক এটা কৰি দিব, মোৰ ভিডিঅ'বোৰত কমেণ্ট এটা কৰি দিব। আৰু একেবাৰে শেষত নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনালোঁ, লগতে যাৰ ঘৰত অসুস্থতা হৈ আছে তেওঁলোকৰ সোনকালে সুস্থ হওক, নিজৰ কৰ্মক্ষেত্ৰত উন্নতি লাভ কৰে তাৰে কামনা কৰিলোঁ। আৰু সেই আশাতে আমিও গৈ সেৱাভাগ লৈ আহিলোঁগৈ। শেষত সকলোলৈকে পুনৰবাৰ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ।